মিঠে কত গেলি ও মিঠে মিঠে আৰু পুলিচ আহিছে নেকি? পুলিচ নহয়, তহঁতৰ ঘৰৰ মানুহগিলা নহয় তালটোপলা লৈ ৰাস্তাৰ ফালে আহি আছে। কি কাকাহঁতে আৰু পুৰণ ঘৰত যাই আছে নেকি? ঐ মিঠেই, নালগে যাবা, এখনি সোমাই তোক দেখা পালি খঙি উঠবো। খং উঠলি উঠলা, মই যাবাই লাগব হাপা। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।